প্ৰতিমাহে লাভ কৰিব সৰকাৰৰ ৩০০০ টকা প্ৰতিগৰাকী দৰিদ্ৰ লোকে ব্যাংক একাউণ্টত পুনপটিয়াকৈ লাভ কৰিব এই ধন কেন্দ্ৰীয় সৰকাৰৰ বৃহৎ ঘোষণা কেন্দ্ৰীয় সৰকাৰৰ অভিলাষী পেনশন যোজনা ১৮ বছৰ বয়সৰ পৰা আপোনালোকে কৰিব পাৰিব আবেদন তাৰ পাছত প্ৰতিমাহে আপোনাৰ একাউণ্টত জমা হ'ব ৩০০০ টকা কিন্তু কি এই পদ্ধতি কি নথিপত্র লাগিব ১৮ বছৰ বয়সৰ হিতাধিকাৰীয়ে জমা থব লাগিব ৫৫ টকাকৈ ৪০ বছৰৰ হিতাধিকাৰীয়ে জমা থব লাগিব ২০০ টকা শ্ৰমিকৰ বৃদ্ধকাল সুৰক্ষাৰ বাবে এই আঁচনি গ্ৰহণ কৰিছে চৰকাৰে ৬০ বছৰৰ পাছত পেনশন হিচাপে শ্ৰমিকে লাভ কৰিব ৩০০০ টকাকৈ ধনৰাশি প্ৰধানমন্ত্ৰী শ্ৰমযোগী মানধন পেনশন যোজনাৰ অধীনত লাভ কৰিব এই সুবিধা কোনে আৰু কেনেকৈ লাভ কৰিব এই সুবিধা অসংগঠিত শ্ৰমিক যাৰ মাহিলী উপাৰ্জন ১৫০০০ টকাতকৈ কম এই আঁচনিৰ বাবে হিতাধিকাৰীৰ সৈতে থাকিব লাগিব সঞ্চয় বেংক একাউণ্ট আৰু আধাৰ নম্বৰ নিকটতম সিএসসি কেন্দ্ৰত গৈ কৰিব পাৰিব আবেদন অথবা জনধন একাউণ্ট নম্বৰেৰেও আবেদন কৰিব পাৰিব পেনশন লাভৰ সময়ত হিতাধিকাৰীৰ মৃত্যু হলে পত্নীয়ে লাভ কৰিব ৫০% পেনশন নিউজ ডেস্ক অসম লাইভ ২৪ প্ৰতিমাহে লাভ কৰিব সৰকাৰৰ ৩০০০ টকা প্ৰতিগৰাকী দৰিদ্ৰ লোকে ব্যাংক একাউণ্টত পুনপটিয়াকৈ লাভ কৰিব এই ধন কেন্দ্ৰীয় সৰকাৰৰ বৃহৎ ঘোষণা কেন্দ্ৰীয় সৰকাৰৰ অভিলাষী পেনশন যোজনা ১৮ বছৰ বয়সৰ পৰা আপোনালোকে কৰিব পাৰিব আবেদন তাৰ পাছত প্ৰতিমাহে আপোনাৰ একাউণ্টত জমা হ'ব ৩০০০ টকা কিন্তু কি এই পদ্ধতি কি নথিপত্র লাগিব ১৮ বছৰ বয়সৰ হিতাধিকাৰীয়ে জমা থব লাগিব ৫৫ টকাকৈ ৪০ বছৰৰ হিতাধিকাৰীয়ে জমা থব লাগিব ২০০ টকা শ্ৰমিকৰ বৃদ্ধকাল সুৰক্ষাৰ বাবে এই আঁচনি গ্ৰহণ কৰিছে চৰকাৰে ৬০ বছৰৰ পাছত পেনশন হিচাপে শ্ৰমিকে লাভ কৰিব ৩০০০ টকাকৈ ধনৰাশি প্ৰধানমন্ত্ৰী শ্ৰমযোগী মানধন পেনশন যোজনাৰ অধীনত লাভ কৰিব এই সুবিধা কোনে আৰু কেনেকৈ লাভ কৰিব এই সুবিধা অসংগঠিত শ্ৰমিক যাৰ মাহিলী উপাৰ্জন ১৫০০০ টকাতকৈ কম এই আঁচনিৰ বাবে হিতাধিকাৰীৰ সৈতে থাকিব লাগিব সঞ্চয় বেংক একাউণ্ট আৰু আধাৰ নম্বৰ নিকটতম সিএসসি কেন্দ্ৰত গৈ কৰিব পাৰিব আবেদন অথবা জনধন একাউণ্ট নম্বৰেৰেও আবেদন কৰিব পাৰিব পেনশন লাভৰ সময়ত হিতাধিকাৰীৰ মৃত্যু হলে পত্নীয়ে লাভ কৰিব ৫০% পেনশন নিউজ ডেস্ক অসম লাইভ ২৪